নমস্কাৰ বন্ধুসকল মই ললিত কুমাৰ নাথ আপোনালোকে চাইছে ফাৰ্মালে পাইছাম আজি এটা নতুন ভিডিঅ' ত' আমি আজি ৰেটৰ কথা পাতিম তো চাওক কিছুমানে মোক কমেণ্ট কৰে কি ললিত দা আপোনাৰ ৰেটটো বেছি কিছুমানে লিখে ঐ ইয়াৰ ৰেটটো বহুত বেছি ইয়াৰ পৰা ল'ব নোৱাৰি ছাগলী কিছুমানে কিবা লিখে কিছুমানে কিবা লিখে চবেই বেলেগ বেলেগ মানুহৰ বেলেগ বেলেগ মতামত তো মই আপোনালোকক ক'ব বিচাৰোঁ চাওক মোৰ ছাগলীখিনি মই যেতিয়া আনো আনি সিহঁতক ৱেডাৰ চেডাৰ মেচিং কৰোঁ মেচিং কৰি তাত যেতিয়া মই কিবা এটা ইনকম নহয় তো মই ছাগলী কিয় আনো চিম্পুলকৈ কথাটো কৈ দিছোঁ ইয়াত কোনোবাই ভাল পায় বেয়া পায় তাত মোৰ একো মতলব নাই তো মই চিম্পুলকৈ কথাটো কৈ দিছোঁ চাওক বাহিৰৰ পৰা যেতিয়া ছাগলী এটা মই বাহিৰৰ পৰা আনো অনাৰ পিছত মই এটা ৰেট ধৰি পেলাই এটা ফিক্স ৰেট ধৰোঁ সেই ৰেটটোতে মই বেচোঁ আৰু মই সেইটোতে থাকোঁ লাগে মোৰ ছাগলী বিক্ৰী হ'লেও হ'ব নহ'লেও নাই কাৰণ মই জানো মোৰ ছাগলীকেইটা মোৰ ঘৰত জিন্দা থাকিব আৰু জিন্দা থাকিব যোনটো মানুহে নিব তাৰ ঘৰতো জিন্দা থাকিব তো সেইটো এটা হিচাপ কৰিবলৈ মই কাৰণ ছাগলীটো বাহিৰৰ পৰা অনাৰ পিছত তাৰ যিটো ট্ৰিটমেণ্ট হয় ঠিক আছে কমচে কম এটা পাঁচদিনীয়া ট্ৰিটমেণ্ট হয় ছাগলীটো হয় আপোনাৰ দহদিনো বেমাৰ থাকিব পাৰে পোন্ধৰ দিনো বেমাৰ থাকিব পাৰে কিন্তু সেই ছাগলীটো ট্ৰিটমেণ্ট এটা হয় ট্ৰিটমেণ্টটোত কমচে কম নাই নাই বুলি আপোনাৰ পোন্ধৰশ মান টকা খৰচ হয় এতিয়া কোনোবাই কৰে নকৰে নাজানো মই যিটো ইনজেকশ্যন ইউজ কৰোঁ সেইটো এশ ত্ৰিছ টকা পাঁচটাকৈ ইনজেকশ্যন মাৰিব লাগে ঠিক আছে এশ ত্ৰিছ টকীয়া পাঁচটা ইনজেকশ্যন মাৰিব লাগে তাৰপিছত আপোনাৰ কি কি প্ৰব্লেম হয় টেবলেট চেবলেট ইটো সিটো একেলগে পাঁচটা ইনজেকশ্যন পাঁচটা যে মাৰিব লাগে তাৰ লগে লগে কমচে কম চাৰিটা ইনজেকশ্যন মাৰিব লাগে আৰু লগত তেতিয়াহে যায় এটা ছাগলী মানে আমাৰ অসমত এটা ৱেডাৰ পৰাই সি এটা আমাৰ অসমত আহিবলৈ জিন্দা থাকে এতিয়া কোনোবাই কয় কি চাওক ললিতা আপোনাৰ নিচিনা ছাগলী বেলেগত ইয়াতকৈ কমত দি আছে আপুনি ইমান দামত দি আছে কোনোবাই তেৰ হাজাৰ চৈধ্য হাজাৰতো দি আছে তো চাওক তেওঁলোকে আনিছে অনাৰ পিছত পঞ্চাছটা চল্লিছটা পঞ্চাছটা এনেকুৱা ছাগলী আনিছোঁ চল্লিছটা পঞ্চাছটা ছাগলী আনিছোঁ এবাৰ বেমাৰ লগাৰ পিছত তেখেতলোকে খালী এইটো সেইকেইটা মানুহে এইটোৱেভাৱে মোৰ ছাগলীখিনি ওলাই যাব লাগে মোৰ ছাগলীখিনি ওলাই যাব লাগে লাগে মই চৈধ্য হাজাৰ বেচিব লাগে ছাগলীটো দহ হাজাৰ বাৰ হাজাৰতে বেছি দিব কিন্তু ছাগলীটো ওলাই যাব লাগে কাৰণ মানে ছাগলীটো ওলাই গ'লে সেই মানুহটোক কমচে কম কেইটামান পইচা বাচিব আৰু এনেকুৱা নহয় মই দুহেজাৰ ঊনৈছৰ দুহেজাৰ ঊনৈছৰ পাঁচ মাৰ্চৰপে ছাগলী আনিছোঁ দুহেজাৰ ঊনৈছৰ পাঁচ মাৰ্চপে ছাগলী আনি আছোঁ মই চব জানো কিমান বেমাৰ হয় কি হয় তো সেইকাৰণে মই আপোনালোকক এটা কথা কওঁ মই আনি থাকোঁ এনেকুৱা যেন নহয় কি কোনোবা ছাগলী বেমাৰ নহ'ব যদি মানে আপুনি পঞ্চাছটা ছাগলী আনে তাৰ মাজত দহটা ছাগলীহে বেমাৰ নহয় যিটো মানে খুব একদম হেভি থাকে দহটা ছাগলীহে ধৰক আপুনি নৰ্মেল ট্ৰিটমেণ্ট কৰিলেও ঠিক হৈ যাব কিন্তু বাকী চব ছাগলী প্ৰায় বেমাৰ হয়েই তো সেইটো হিচাপত আপোনাৰ চাই সেইটো হিচাপে চাই যদি চিৰহী বাৰবেৰী সেইবিলাক আনা যায় সেইটো হিচাপে চাই আপুনি মানে ছাগলী মানুহৰ ঘৰত যাই পেলাই নিয়াৰ পিছত মানুহে নেবাচে ত' মোৰ এনেকুৱা নহয় মই ছাগলীটো পূৰা ৱেডাৰ চেডাৰ মেচিং কৰোঁ ৱেডাৰ মেচিং কৰাৰ পিছত ছাগলীটো মানুহক দিওঁ তো এনেকুৱাও নহয় মানুহটোক আকৌ মই কওঁ চাওক আপুনি টেম্পেৰেচাৰ জুখি পেলাই লৈ যাওক মই টেম্পেৰেচাৰ লাগে জুখি পেলাই টেম্পেৰেচাৰ জুখি পেলাই দিওঁ ছাগলীটো অহা পিছত ত্ৰিছ কেজি ছাগলীটো আপোনাক কমচে কম যাই পেলাই ছয় সাত কেজি ৱেইট লছ কৰি দিয়ে লছ কৰিবই ছাগলীটো যেতিয়া এণ্টিবায়টিক লাগিবই ছাগলীটো লছ কৰিবই ৱেইট যিমানেই যেনেকেই নকওক তো আজি অলপমান দিনৰ আগৰ এটা কথা হয় ত' দাদাইজনে ছাগলী মুঠে চাবলৈ আহিছিলে আহি তাৰপিছত মোৰ পৰা নল'লে ক'লে বেলেগৰ পৰা কৈছে আপোনাৰ ছাগলীখিনি ক্ষীণ বেছি নলওঁ তিনিটা ছাগলী বেলেগৰ পৰা আনিলে আনা তিনিটা পাঁচটা পাঁচটা ছাগলী বেলেগৰ পৰা আনিলে আনা তিনি চাৰিদিনৰ পিছতে মোক ফোন কৰিছে ছাগলীকেইটা এনেকুৱা তেনেকুৱা প্ৰব্লেম ট্ৰিটমেণ্ট ট্ৰিটমেণ্টটো কৰি দিয়ক মই বোলো আপুনি য'ৰপে লৈছে ত'পে ট্ৰিটমেণ্ট কৰক তাৰপিছত পিছদিনাখন আকৌ মই ফোন কৰিলোঁ কি কৈছে নাই ভাইটি মোৰ দুটা ছাগলী মৰিলে ত' সেইকাৰণে মই ভিডিঅ'টো বনাইছোঁ যদি লাগে তেতিয়া ফোন কৰিব নালাগিলে এনেই টাইম পাছ কৰিব ফোন নাপাব থেংক ইউ